চিত্ৰৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত অন্য এটা খবৰ লৈ আহিছোঁ। দেশত পঞ্চম পৰ্যায়ৰ নিৰ্বাচন ইতিমধ্যে সম্পূৰ্ণ হৈছে। পঞ্চম পৰ্যায়ৰ নিৰ্বাচনৰ দিনটোতে এটা অঘটন সংঘটিত হৈছে, গুলীচালনাৰ ঘটনা সংঘটিত হৈছে। এই গুলীচালনাৰ ঘটনাত তিনিজনকৈ লোক আহত হৈছিল আৰু তাৰে এজনে ইতিমধ্যে মৃত্যু কাকলি ল'ব লগা ঘটনা সংঘটিত হৈছে। বিহাৰৰ এই গুলীচালনাৰ ঘটনাক লৈ ইতিমধ্যে আৰক্ষীয়ে তদন্ত অব্যাহত আছে। বিজেপি আৰু আৰ জে ডি কৰ্মীৰ মাজত যি সংঘাত সৃষ্টি হৈছিল, এই সংঘাতৰ বাবে ভয়ংকৰ গুলীচালনাৰ ঘটনা সংঘটিত হৈছে আৰু উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি বৰ্তমানো। পঞ্চম পৰ্যায়ৰ নিৰ্বাচনৰ পিছতে বিহাৰত ভয়ংকৰ ঘটনা। চাৰণ লোকসভা সমষ্টিত ভোটদানৰ পিছতে গুলীচালনাৰ ঘটনা সংঘটিত হৈছিলে আৰু এই ঘটনাক লৈ এতিয়াও উত্তপ্ত হৈ আছে বিহাৰ। 48 ঘণ্টাৰ বাবে ইণ্টাৰনেট পৰ্যন্ত কৰ্তন। ৰাষ্ট্ৰীয় জনতা দল আৰু বিজেপি কৰ্মীৰ মাজত বিবাদ। প্ৰথম অৱস্থাত ৰাষ্ট্ৰীয় জনতা দল আৰু বিজেপি কৰ্মীৰ মাজত এই বিবাদৰে ভয়ংকৰ ৰূপ ল'লে। হাতে হাতে লাঠি লৈ কাজিয়াত লিপ্ত হয় দুই দলৰ কৰ্মী, যিসকল ইয়াৰ মাজতে সংঘটিত হয় ভয়ংকৰ গুলীচালনা। আৰু এই গুলীচালনাত তিনিজনকৈ লোক প্ৰথম অৱস্থাত আহত হৈছিল, যদিও পৰৱৰ্তী সময়ত এজন লোকে মৃত্যু কাকলি ল'ব লগা হৈছে। গুলীচালনাত নিহত হৈছে এজন আৰু আনহাতে আহত হৈছে আন তিনিজন লোক। চপৰা চহৰত সংঘটিত হৈছে এই ঘটনা। চপৰা চহৰত, বিহাৰৰ চপৰা চহৰত সংঘটিত হৈছে এই ঘটনা। ঘটনাক কেন্দ্ৰ কৰি বিৰাজ কৰিছে চেপা উত্তেজনা। বৰ্তমানো উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈ আছে বিহাৰত আৰু 48 ঘণ্টাৰ বাবে কৰ্তন কৰি দিয়া হৈছে ইণ্টাৰনেট সেৱা। ইণ্টাৰনেট সেৱা কৰ্তন কৰি দিয়া হৈছে এই ঘটনাক লৈ, যাতে কোনো ধৰণৰ উত্তপ্ত পৰিস্থিতি বা অনাকাংক্ষিত পৰিস্থিতি যাতে সৃষ্টি নহয়। ইতিমধ্যে দেশত পঞ্চম পৰ্যায়ৰ নিৰ্বাচন যিহেতু সম্পন্ন হৈ গৈছে আৰু পঞ্চম পৰ্যায়ৰ নিৰ্বাচন শান্তিপূৰ্ণভাৱে সম্পন্ন হ'বৰ বাবে প্ৰশাসনৰ তৰফৰ পৰা সকলো ব্যৱস্থা কৰা হৈছিল। যিকেইটা সমষ্টিত এই নিৰ্বাচন অনুষ্ঠিত হৈছিল, 6খনকৈ ৰাজ্য আৰু 2টাকৈ কেন্দ্ৰশাসিত অঞ্চলত 695টা সমষ্টিত যিহেতু অনুষ্ঠিত হৈছিল, 695গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হৈছিল যিহেতু এই পঞ্চম পৰ্যায়ৰ নিৰ্বাচনত। আৰু এই 695গৰাকীৰ ভাগ্য নিৰ্ণয় কৰাৰ দিনটোতে বিহাৰত হৈছিল এই ভয়ংকৰ ঘটনা, গুলীচালনাৰ ঘটনা সংঘটিত হৈছিল বিহাৰৰ চপৰা জিলাৰ চাৰণ সমষ্টিত সংঘটিত হৈছিল। চাৰণ লোকসভা সমষ্টিৰ দুই ৰাজনৈতিক দল আৰ জে ডি আৰু ভাৰতীয় জনতা পাৰ্টীৰ দুয়ো পক্ষৰ মাজত প্ৰথম অৱস্থাত বিবাদ সৃষ্টি হৈছিল। চাৰণ লোকসভা সমষ্টিৰ আৰ জে ডিৰ প্ৰাৰ্থীগৰাকীৰ সৈতে প্ৰথম অৱস্থাত বিজেপিৰ কৰ্মীসকলৰ মাজত বিবাদ আৰম্ভ হৈছিল আৰু এই বিবাদে পৰৱৰ্তী সময়ত ভয়ংকৰ ৰূপ ল'লে। আৰু উল্লেখ কৰিব লাগিব যে যি সময়ত আচলতে আৰ জে ডিৰ নেতাগৰাকী বিজেপিৰ লোকৰ সৈতে বিবাদত সংঘৰ্ষত লিপ্ত হৈছিল, সেই সময়ত একাংশ লোকে উচতনি প্ৰদান কৰিছিল, মাৰপিটৰ বাবে উচতনি প্ৰদান কৰিছিল, গুলীচালনাৰ বাবে উচতনি প্ৰদান কৰিছিল আৰু সমগ্ৰ ঘটনাত জড়িত উচতনি দিয়া দুই ব্যক্তিক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু গ্ৰেপ্তাৰ কৰি তদন্ত অব্যাহত ৰাখিছে। উল্লেখ কৰিব লাগিব যে এই সময়ত যিহেতু এই গুলীচালনাৰ সময়ত, ভয়ংকৰ গুলীচালনাৰ সময়ত এজন লোকে ঠিকাতে মৃত্যুক আঁকৰি লৈছিল আৰু বৰ্তমান তিনিজনৰ অৱস্থা গুৰুতৰ, চিকিৎসাধীন হৈ আছে তিনিজনকৈ লোক। ইতিমধ্যে দেশৰ পঞ্চম পৰ্যায়ৰ নিৰ্বাচনৰ মাজতে বিহাৰত সংঘটিত হৈছে এই ঘটনা। এই ঘটনাক লৈ এতিয়াও উত্তপ্ত পৰিস্থিতি বিৰাজ কৰি আছে। সামাজিক মাধ্যমত যাতে কোনেও উচতনিমূলক মন্তব্য দিব নোৱাৰে বা অধিক যাতে পৰিস্থিতিৰ অৱনতি নঘটে তাৰ বাবে বিহাৰ প্ৰশাসনৰ তৰফৰ পৰা ইতিমধ্যে 48 ঘণ্টাৰ বাবে ইণ্টাৰনেট কৰ্তন কৰি দিয়া হৈছে আৰু এই বিষয়টোক লৈ সোধপোছ এতিয়া তদন্ত অব্যাহত ৰাখিছে। দুয়ো পক্ষৰ কেইবাজনো লোকক ইতিমধ্যে আটক কৰিছে আৰু আটক কৰি সোধপোছ অব্যাহত ৰাখিছে আৰু উচতনি দিয়া দুগৰাকীকৈ ব্যক্তিৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে। দুগৰাকী ব্যক্তিয়ে আৰ জে ডিৰ দুগৰাকী ব্যক্তিৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে প্ৰত্যক্ষদৰ্শীয়ে আৰু তাৰ পিছতে দুয়োগৰাকী ব্যক্তিক ইতিমধ্যে সোধপোছ অব্যাহত ৰাখিছে আৰু এই তদন্ত সম্পূৰ্ণ নোহোৱা পৰ্যন্ত 48 ঘণ্টাৰ বাবে ইণ্টাৰনেট পৰ্যন্ত কৰ্তন কৰি দিয়া হৈছে বিহাৰত। সম্প্ৰতি এই ঘটনাক লৈ চেপা উত্তেজনাই বিৰাজ কৰিছে বিহাৰত আৰু এই ঘটনাৰ পিছতে এতিয়া তাৰ পৰৱৰ্তী পৰ্যায়ৰ নিৰ্বাচনৰ বাবে অধিক কটকটীয়া নিৰাপত্তাৰ বাবেও নিৰ্দেশ প্ৰদান কৰা হৈছে।